ও ৰ'ব মানে দুই কৈঠে আৰু এনাই দুই উঘলি আছে উঘলি এনে কি কৰে মই ধৰিব পৰা নাই আপুনি সেইসকলে চাই দিয়ক তত গম পাই যাব ইউ হোৱাটছআপ গাইজ কেছ এপ চব ৱেলকাম বেক টু এনাডাৰ ব্লগ পৰ্চ মই চ' গাইজ আজি ভিডিঅ'টো হৈছে কৈঠাৰ ওপৰত তাৰমানে খেতিয়কৰ ওপৰত তো আগ ও গাইজ এটা হাতে তাতে কৈঠাগিলা উঘলি আছে ৰু মানে দুই কৈঠে ৰুৱে আৰু এটা হাতে উঘলি আছে ৰ'ব দেখা ৰ'ব এই আগত দেখি আছে ও এটা এই তাতে ভাই যেওঁলোকে যে খেতি কৰিছে আমাৰ ঘৰৰ কাষতে ওচৰতে ৰ'ব ৰ'ব এই তাতে গেছি এন্দি খচি খচি যাই আছো বোকা এই এওঁলোক এওঁলোকে গাইজ এতিয়া কৈঠাগিলা উঘলি আছে ৰ'ব কেনেকৈ উঘলে কি কৰে কি কি কৰে চাম ৰ'ব এওঁলোকে কাম কৰি আছে ৰ'ব এটা কথা সুধো অ এক নিহাত যি আছে ৰুইছি এইগিলাখান যে উঘলি আছে এক নিহাত কক উঘলি কিনে কক নিব ও ৰ'ব এটা এখনি আজি ধানখিনি গৈছে উঘলি আছে এখনি নামটো কওকচোন নামটো কোন লিয়ে জানিম তো গাইজ এওঁলোকে ক'লে ৰঞ্জিত ধান এইবিলাক ৰঞ্জিত ধানবিলাক বহুত দীঘল দীঘল হৈছে ভাল লাগিছে বাপৰে বহুত দীঘল দীঘল হৈছে চকচোন মজা তো এখতক উঠো ৰ'ব ও গাইজ তিনি নম্বৰীয়া এখতে তো তিনি নম্বৰীয়া এটা তো ইয়াতে কি কৰি আছে চাওঁ ৰ'ব তো ক'ৰ এখতক কিবা এটা কথা হ'ল তো গাইজ আটাই মোক কৈছে একশ দিনমান লাগে বোলে এই কঠিয়াৰ পৰাই ধান হোৱাক লাগি মোক ক'লাক তো এনেকৈ উঘলিছে চক এই এই যে কঠিয়াখিনি উঘলি আছে চক গাইজ কেনেকৈ উঘলি আছে এনেকৈ উঘলি দে দি কিনে আৰু ভৰিত মাৰি দে ভৰিত মাৰা নাই চেন বোকা আছে নহয় গাইজ এ হ'ল জোহা কঠিয়া এওঁলোকে যে উঘলি আছে এনে আৰু উঘলি কিনে বেলেগ পথাৰত নি কিনে ৰুব হয়নে এটা হৈ বোলে হৈ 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 তো এয়া চক এনেকৈ হাতেদি গুচাই দিছে গাইজ আজি তাৰমানে লাগাতকৈ বহুত গৰম বহুত ৰ'দ দিছে ৰ'দৰ মাজেৰে হ'লেও অলপমান কষ্ট হৈছে হ'লেও তুলিব লাগিব নহ'লে বুঢ়া হৈ যাব নহয় কঠিয়াগিলা গাইজ কঠিয়াটো তাতে মাটি হৈছে কাৰণে অলপমান কষ্ট হৈছে উঘলাতে অলপমান কষ্ট পাইছে আৰু আটাই তো এই কষ্টৰ মাজেৰে পৰিয়ালবিলাকক নিজৰ নিজৰ পৰিয়ালবিলাকক পোহপাল দি আছে এই তিনিজন আটাই তো চাওকচোন গাইজ কঠিয়াগিলাক কেনেকৈ সেই কৰিছে বহুত ভালকৈ কষ্ট কৰিছে এওঁলোকক ফল পাব বৰষুণ যদি আহিল হয় বৰষুণত তেতিয়া ভাল কিন্তু এতিয়া ৰ'দ দি আছে আৰু পানীখিনিও গৰম তলৰ পৰাও গৰম পাই আছে ওপৰৰ পৰাও গৰম পাই আছে সেইকাৰণে অলপমান কষ্ট বেছিকৈ হৈছে ৰ'ব ৰ'ব এটা এটা কিবা কথা ক'ব ভাল কথা ৰ'ব শুনক কষ্ট কৰিলে ফল পোৱা যায় নিশ্চয় সঁচা কথা তো আপোনালোকে কষ্ট কৰক তো মই আহক এতিয়া বৰ্তমান চ' গাইজ এওঁলোকে বহুত হেৰি কৰি আছে ধানগিলা নিব বেলেগ জেগাত ৰুব তো গাইজ এটাই মোক ক'লে যে এনেকৈ এখন পৰিয়াল পুহি আছে এইটো সঁচা কথা হয় তো কঠিয়া কেনেকৈ তুলিছিলে এইটো দেখালোঁ আজি তো আহক বোলো ঘৰলৈ এতিয়া যাওঁ তো গাইজ এওঁলোকৰ খেতি কৰা হ'ল তো এতিয়া ঘৰত যায় ঘৰত যাম এতিয়া অঁ এতিয়া ঘৰলৈ যায় তো চাৰে পাঁচটা বাজি গেল এতিয়া ঘৰত যায় বাই বাই অ'কে গাইজ আজি ভিডিঅ'টো মই কৰিলোঁ খেতিয়কৰ ওপৰত কিয় জানে খেতিয়কৰ অলপমান কষ্ট কেনেকৈ হয় কেনেকৈ কি কৰে কাম কৰে সেইটো সেইটো দেখালোঁ আজি তো যদি খেতিয়কৰ কাৰণে এটা লাইক মাৰক একশটা লাইক হয় খেতিয়কৰ কাৰণে তো এইটো যদি ভিডিঅ' চাই ভাল পাইছে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি চেনেলটোত নতুনকৈ আহিছে কোনোবাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনাৰ মৰমৰ চেনেল তো এতিয়া বাই বাই